নমস্কাৰ বন্ধুসকল, মই ৰতন নাৰ্জাৰী আন এটি চাইৰি লৈ আপোনালোকক স্বাগতম জনাইছোঁ। মই খেতিৰ বিষয়ে, মই খেতিয়ক হয়। জেঠ মাহৰ ৰ'দত খেতিয়কসকলৰ পিঠি ফাটি যায়। এদিন বৰষুণ, মানুহৰ থকাৰ কাৰণে শান্তি নাই। ৰ'দ দিলেও বৰষুণ দিলেও ভগৱানৰহে দায়। এই গৰমৰ কাৰণে কেনকিনীয়া বৰষুণত গা ধুবৰ মন যায়। কিন্তু বেছি কৰি গা ধুই থাকিলে চৰ্দি জ্বৰে পায়।